বাৰিষা প্ৰায় উপস্থিত ভাৰতত। ২-৩ দিনৰ ভিতৰত ভাৰতত প্ৰৱেশ কৰিব মৌচুমী বায়ু। হ'ব ধাৰাসাৰ বৰষুণ। বাৰিষা প্ৰায় ভাৰতত উপস্থিত হৈছে। দিল্লী বতৰ বিজ্ঞান কাৰ্যালয়ে স্পষ্ট কৰি দিছে যে বাৰিষা কেতিয়া ভাৰতত প্ৰৱেশ কৰিব। IMDৰ মতে কেৰালাত দক্ষিণ-পশ্চিম মৌচুমী বায়ু প্ৰায় প্ৰৱেশ কৰি আছে। IMDৰ মতে দক্ষিণ-পশ্চিম মৌচুমী বায়ু দক্ষিণ আৰৱ সাগৰ আৰু মালদ্বীপ আৰু লক্ষদ্বীপৰ কাষৰীয়া অঞ্চলত প্ৰৱেশ কৰিছে। অঞ্চলসমূহত হ'ব ধাৰাসাৰ বৰষুণ। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলতো বৰষুণৰ সম্ভাৱনা আছে। বাৰিষা প্ৰায় উপস্থিত হৈছে ভাৰতত। ২-৩ দিনৰ ভিতৰত ভাৰতত প্ৰৱেশ কৰিব মৌচুমী বায়ুৱে। হ'ব ধাৰাসাৰ বৰষুণ। দিল্লী বতৰ বিজ্ঞান কাৰ্যালয়ে স্পষ্ট কৰি দিছে যে বাৰিষা কেতিয়া ভাৰতত প্ৰৱেশ কৰিব। IMDৰ মতে কেৰালাত দক্ষিণ-পশ্চিম মৌচুমী বায়ু প্ৰায় প্ৰৱেশ কৰিছে। IMDৰ মতে দক্ষিণ-পশ্চিম মৌচুমী বায়ু দক্ষিণ আৰৱ সাগৰ, মালদ্বীপ আৰু লক্ষদ্বীপৰ কাষৰীয়া অঞ্চলত প্ৰৱেশ কৰিছে আৰু এই অঞ্চলসমূহত হ'ব ধাৰাসাৰ বৰষুণ। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলতো বৰষুণ হোৱাৰ সম্ভাৱনা আছে।